नमस्कार एसामी चेनेल यूट्यूब चेनेल आपनालोक सकलके स्वागतम जानाइछो मैं मजिद बंधुसकल पलगते चावक आज सन्धियार सातटा गुरुत्वपूर्ण खबर। प्रथम खबर अखम सरकारर सर्वबृह निजुक्ति राज्य प्राय 23,000 युवक युवती हाथ सरकार निजुक्ति पत्र तुली दिले मुख्यमंत्री हिमंत विश्व शर्मा। राज्य 11टा विभाग हिमंत विश्व शर्मा सरकार सर्वबृह निजुक्ति मुख्यमंत्री हिमंत विश्व शर्मा प्राय 23,000 युवक युवती हाथ तुली दिले विभिन्न विभाग अधीन सरकार निजुक्ति पत्र। रातिपुवा 11:30 पर अनुष्ठित अनुष्ठान मुख्यमंत्री हिमंत विश्व शर्मार अन्यान्य विभाग मंत्री प्राय 23,000 युवक युवती हाथ तुली दिले सरकारी निजुक्ति पत्र। 22,958 पद सरकारी निजुक्ति लाभ करिले निबनुवा युवक युवती सकले। आज सरकार मेगा निजुक्ति पत्र वितरण अनुष्ठान गृह विभाग 8,837 प्राथमिक शिक्षा विभाग 7,422 माध्यमिक शिक्षा विभाग 3,517 उच्च शिक्षा विभाग 124 जनस्वास्थ्य कारिकरी विभाग 330 जलसम्पद विभाग 105 समाज कल्याण विभाग 69 स्वास्थ्य विभाग 2,419 कृषि विभाग 55 परिवेश और वन विभाग 23 लोक निर्माण विभाग 8 खनि और खनिज पदार्थ विभाग 2 श्रमिक कल्याण विभाग 17 पदर आज निजुक्ति पत्र प्रदान करा हय। परवर्ती खबर राज्य भयंकर बानपानी आशंका उम्रांगसु जलविद्युत प्रकल्प 4 स्विच गेट खुली दिया हुई जार परिप्रेक्षित राज्य भयंकर बानपानी आशंका करा हुई खुली दिया हुई स्विच गेट राज्य भयंकर बानपानी आशंका करा हुई खुली दिया हुई कार्बी लांगबी जलविद्युत प्रकल्प 4 स्विच गेट स्विच गेट खुली दियात बानत बुर गैसे इयार दातिकाखुरिया अंचल। उम्रांगसु जलविद्युत प्रकल्प स्विच गेट खुली दिया बुली जानिबोरा गैसे उम्रांगसु जलविद्युत प्रकल्प स्विच गेट खुली दियात बृद्धि पासे कपिलिनर जलपृष्ठ। परवर्ती खबर राज्य शिक्षा विभाग गुरुत्वपूर्ण सिद्धांत आगंतुक शिक्षा बर्षर पर उच्चतर माध्यमिक पाठ्यक्रम अंतर्भुक्त हब टाइ भाषा उच्चतर माध्यमिक पाठ्यक्रम अंतर्भुक्त हब टाइ भाषा परवर्ती शिक्षा बर्षर पर उच्चतर माध्यमिक प्रथम बर्ष पाठ्यक्रम अंतर्भुक्त हब यह भाषा आरम्भणीते उच्चतर माध्यमिक प्रथम बर्ष पाठ्यक्रम अंतर्भुक्त हब टाइ भाषा तार पाछते पर्यायक्रमे द्वितीय बर्ष पाठ्यक्रम टाइ भाषार अंतर्भुक्ति हब। इतिमध्ये माध्यमिक शिक्षा संसदे यह सन्दर्भ जावतीय प्रस्तुति प्राय सम्पूर्ण कर এই বিষয়ে সদরি করে অসম মাধ্যমিক শিক্ষা সংসদের অধ্যক্ষ রূপমগোহাঁই বৰুৱাই। তাই আহোমসকলৰ দীৰ্ঘদিনীয়া দাবীৰ ভিত্তিত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই জনোৱা সঁহাৰিৰ পিছতেই তাই ভাষাক পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰাৰ বাবে যাৱতীয় প্ৰস্তুতি আৰম্ভ কৰিছে অসম মাধ্যমিক শিক্ষা সংসদে। বন্ধুসকল তাৰ পিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ ৰাজ্যৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে ভাল খবৰ অতি শীঘ্ৰে 34,000 নিবনুৱাক দিয়া হ'ব চৰকাৰী চাকৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ এই বৃহৎ ঘোষণা। অতি শীঘ্ৰে 34,000 নিবনুৱাক দিয়া হ'ব চৰকাৰী চাকৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ বৃহৎ ঘোষণা। জুলাইৰ 15 তাৰিখৰ ভিতৰত স্বাস্থ্য আৰু গৃহ বিভাগত 8,000 নিযুক্তি দিয়া হ'ব। জুলাই মাহৰ শেষৰ সপ্তাহত 26,000 নিযুক্তিৰ বাবে আৰম্ভ হ'ব লিখিত পৰীক্ষা। খানাপাৰাত 23,000 নিযুক্তি পত্ৰ বিতৰণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ এই বৃহৎ ঘোষণা। পৰৱৰ্তী খবৰ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী অহা মঙলবাৰলৈকে ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ ভয়ংকৰ ৰূপ ল'ব বানপানীয়ে দেশৰ 15খন ৰাজ্যলৈ সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ লগতে কেইবাখনো ৰাজ্যক দহিব প্ৰচণ্ড গৰমে অহা মঙলবাৰলৈ ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণৰ বাবে বানে ভয়াৱহ ৰূপ লোৱাৰ সম্ভাৱনা আছে। দেশৰ 15খন ৰাজ্যলৈ ধাৰাষাৰ বৰষুণৰ আগজাননী ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহত হ'ব প্ৰবল বৃষ্টিপাত কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰ জাৰি কৰিছে সতৰ্কবাণী।
সতেরো মেলৈকে অসমৰ বিভিন্ন স্থানত হ'ব ধাৰাষাৰ বৰষুণ। অসমৰ লগতে অৰুণাচল প্ৰদেশ আৰু মেঘালয়তো হ'ব প্ৰবল বৃষ্টিপাত। নাগালেণ্ড, মিজোৰাম, ত্ৰিপুৰাতো ধাৰাষাৰ বৰষুণৰ সম্ভাৱনা আছে। ওঠৰ মেলৈকে বিহাৰ, ঝাৰখণ্ড, পশ্চিমবংগ, উৰিষ্যাতো হ'ব প্ৰবল বৃষ্টিপাত। কেৰালা, তামিলনাডু, পুডুচেৰী, কৰ্ণাটকতো হ'ব ধাৰাষাৰ বৰষুণ। ইপিনে প্ৰচণ্ড গৰমে দহিব দেশৰ কেইবাখনো ৰাজ্যক। পোন্ধৰ মেলৈকে দেশৰ কেইবাখনো ৰাজ্যত বৃদ্ধি পাব তাপমাত্ৰা। প্ৰচণ্ড গৰমে দহিব ৰাজস্থান, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, হাৰিয়ানা আৰু দিল্লী। পৰৱৰ্তী খবৰ। আই বি এ বিশ্ব মহিলা বক্সিঙৰ পৰা লাভলিনাৰ বিদায়। এফ চি টিৰ খেলুৱৈ কিন্দি নাগাম্বাৰ ডিজেনকৰ হাতত 4-1 পইণ্টত পৰাস্ত লাভলিনা। অসমৰ খেল জগতৰ বাবে দুঃসংবাদ। সম্প্ৰীতি তুৰস্কৰ মূলচৰ ইস্তানবুলত চলি থকা আই বি এ বিশ্ব মহিলা বক্সিঙৰ কোৱাৰ্টাৰ ফাইনেলৰ পৰা বিদায় ললে লাভলিনা বৰগোহাঁয়ে। আই বি এ স্বীকৃতিপ্ৰাপ্ত ফায়াৰ চান্স টীম চমুকৈ এফ চি টিৰ খেলুৱৈ কিন্দি নাগাম্বাৰ ডিজেনকৰ হাতত 4-1 পইণ্টত পৰাস্ত হয় লাভলিনা বৰগোহাঁই। 2021 চনৰ টকিঅ' অলিম্পিক গেমছৰ ব্ৰঞ্জৰ পদক বিজয়ী লাভলিনা বৰগোহাঁই পৰাস্ত হোৱা খবৰ সহজভাৱে ল'ব পৰা নাই ক্ৰীড়াপ্ৰেমীয়ে। হতভম্ব হৈ পৰিছে ভাৰতীয় ক্ৰীড়া বিশেষজ্ঞ। লাভলিনা বৰগোহাঁই পৰাস্ত হৈছে যদিও এতিয়াও আই বি এ বিশ্ব মহিলা বক্সিং চেম্পিয়নশ্বিপত ভৰ্তি আছে অসমৰ আন এগৰাকী সফল মহিলা বক্সাৰ অংকুশিতা বড়ো। উল্লেখযোগ্য যে অংকুশিতা বড়োৱে জুনিয়ৰত বিশ্ব চেম্পিয়নৰ লগতে শ্ৰেষ্ঠ বক্সাৰৰ সন্মান লাভ কৰি থৈছে। মে মাহৰ 15 তাৰিখে অংকুশিতা বড়োৱে ৰিঙত নামিব। এই মুহূৰ্তত অংকুশিতা বড়োক অসমৰ ৰাইজে অভিনন্দন জ্ঞাপন কৰিছে। ভাল খবৰ যে অংকুশিতা বড়োৰ খেলৰ সময়ত তুৰস্কৰ ৰিঙৰ কাষত উপস্থিত থাকিব বক্সিং ইণ্ডিয়াৰ সচিব প্ৰদান তথা অসম অলিম্পিক সন্থাৰ সাধাৰণ সম্পাদক হেমন্ত কলিতা। পৰৱৰ্তী খবৰ। ৰেচন কাৰ্ড থকাসকলৰ বাবে জৰুৰী খবৰ। আপোনাৰ হাতত আছে মাত্ৰ কেইটামান ঘণ্টা বাকী। এইটো কাম নকৰিলে ৰেচন কাৰ্ডৰ পৰা কৰ্তন হ'ব আপোনাৰ নাম। ৰেচন কাৰ্ডৰ পৰা কৰ্তন হ'ব পৰা আপোনাৰ নাম। আপোনাৰ হাতত মাথো আছে কেইটামান ঘণ্টা বাকী। ৰেচন কাৰ্ড হিতাধিকাৰীলৈ প্ৰশাসনৰ নিৰ্দেশনা। ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ জৰুৰী খবৰ। আজি এই সুলভ মূল্যৰ দোকানত জমা দিয়ক আপোনাৰ আধাৰ কাৰ্ড। ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড সংলগ্ন কৰিবলৈ নিৰ্দেশনা জাৰি কৰিছে প্ৰশাসনে। পৰিয়ালৰ সকলো সদস্যৰ আধাৰ কাৰ্ড অতি শীঘ্ৰে জমা দিবলৈ নিৰ্দেশ দিছে জিলা প্ৰশাসনে। 15 মেৰ ভিতৰত আধাৰ কাৰ্ড জমা দিয়াৰ নিৰ্দেশ দিয়া হৈছে। ৰেচন কাৰ্ড হিতাধিকাৰীলৈ এই জাননী কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। পৰৱৰ্তী খবৰ। খানাপাৰাত নিযুক্তিপত্ৰ লাভ নকৰাসকলে ক'ত কেনেকৈ লাভ কৰিব নিযুক্তিপত্ৰ চাওঁ আহক সবিশেষ তথ্য। খানাপাৰাত নিযুক্তিপত্ৰ লাভ নকৰাসকলে ক'ত কেনেকৈ লাভ কৰিব নিযুক্তিপত্ৰ সেই বিষয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজে সবিশেষ তথ্য দাঙি ধৰে। আজি ৰাজ্যৰ বহু হাজাৰ প্ৰাৰ্থীক নিযুক্তিপত্ৰ প্ৰদান কৰা হয় অসম চৰকাৰৰ ফালৰ পৰা। খানাপাৰাত প্ৰদান কৰা হয় এই নিযুক্তিপত্ৰ। আজি গৃহ বিভাগত 8,867টা, প্ৰাথমিক শিক্ষা বিভাগত 7,422টা, মাধ্যমিক শিক্ষা বিভাগত 3,517টা, উচ্চ শিক্ষা বিভাগত 124টা, জনস্বাস্থ্য কাৰিকৰী বিভাগত 330টা, জলসম্পদ বিভাগত 105টা, সমাজ কল্যাণ বিভাগত 69টা, স্বাস্থ্য বিভাগত 2,419টা, কৃষি বিভাগত 55টা, পৰিৱেশ আৰু বন বিভাগত 23টা, লোক নিৰ্মাণ বিভাগত 8টা, খনি আৰু খনিজ পদাৰ্থ 2, শ্ৰমিক কল্যাণত 17টা পদৰ বাবে নিযুক্তিপত্ৰ প্ৰদান কৰা হয়। অৱশ্যে সকলো প্ৰাৰ্থীকেই খানাপাৰাত নিযুক্তিপত্ৰ প্ৰদান কৰা নহয়। যিমান দূৰ সম্ভৱ সিমানহে প্ৰাৰ্থীক নিযুক্তিপত্ৰ প্ৰদান কৰা হয়। পাছে খানাপাৰাত নিযুক্তিপত্ৰ লাভ নকৰা প্ৰাৰ্থীয়ে ক'ত কেনেকৈ লাভ কৰিব নিযুক্তিপত্ৰ সেই সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰা অনুসৰি জলসম্পদ বিভাগৰ নিযুক্তিপত্ৰৰ বাবে যাব লাগিব বৈশিষ্ট্যৰ কাৰ্যালয়লৈ। বৈশিষ্ট্যৰ অতিৰিক্ত মুখ্য অভিযন্তা কাৰ্যালয়ত গৈ লাভ কৰিব নিযুক্তিপত্ৰ। সমাজ কল্যাণ বিভাগৰ নিযুক্তিৰ পত্ৰৰ বাবে যাব লাগিব বেলতলালৈ। বেলতলাৰ সমাজ কল্যাণ সঞ্চালকালয়ৰ কাৰ্যালয়ত লাভ কৰিব নিযুক্তিপত্ৰ। বন বিভাগৰ নিযুক্তিৰ পত্ৰৰ বাবে যাব লাগিব পাঞ্জাবাৰীৰ অৰণ্য ভ্ৰমণলৈ, তাতে লাভ কৰিব নিযুক্তিপত্ৰ। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ নিযুক্তিপত্ৰ হেঙেৰাবাৰীত অৱস্থিত কাৰ্যালয়ৰ পৰা নিযুক্তিপত্ৰ লাভ কৰিব। প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত নিযুক্তি পোৱাসকলে অনলাইনযোগে ডাউনলোড কৰিব পাৰিব নিযুক্তিপত্ৰ।
ইয়াৰ বাবে সন্ধিয়া 4 বজাৰ পাছত উপলব্ধ হ'ব অনলাইনত ডাউনলোড প্ৰক্ৰিয়া। মাধ্যমিক শিক্ষাত নিযুক্তি পোৱা প্ৰাৰ্থীসকলেও অনলাইনত পাব নিযুক্তি পত্ৰ। বিয়লি 3 বজাৰ পিছত উপলব্ধ হ'ব অনলাইনত ডাউনলোড প্ৰক্ৰিয়া। উচ্চ শিক্ষাত নিযুক্তি পোৱা প্ৰাৰ্থীসকলে কাহিলিপাৰাত অৱস্থিত শিক্ষা সঞ্চালকালয় কাৰ্যালয়ত গৈ লাভ কৰিব নিযুক্তি পত্ৰ। স্বাস্থ্য বিভাগত নিযুক্তি পোৱা প্ৰাৰ্থীসকলে ডাইৰেক্টৰ অৱ হেল্থ ছাৰ্ভিচত লাভ কৰিব নিযুক্তি পত্ৰ। অন্যথা অনলাইন ৱেবছাইট যোগেও লাভ কৰিব নিযুক্তি পত্ৰ। ডাইৰেক্টৰ অৱ হেল্থ ফেমিলি ৱেলফেয়াৰত যিসকলে নিযুক্তি পাইছে তেওঁলোকে dhsfw.assam.gov.in এই ৱেবছাইট যোগে লাভ কৰিব নিযুক্তি পত্ৰ। ডাইৰেক্টৰ অৱ মেডিকেল এডুকেশ্যনত নিযুক্তি পোৱাসকলে dme.assam.gov.in এই ৱেবছাইট যোগে লাভ কৰিব নিযুক্তি পত্ৰ। অটল অমৃতত নিযুক্তি পোৱাসকলেও অনলাইন চাট যোগে লাভ কৰিব নিযুক্তি পত্ৰ। কৃষি বিভাগত নিযুক্তি পোৱাসকলে খানাপাৰাৰ কৃষি বিভাগৰ কাৰ্যালয়ত গৈ ল'ব পাৰিব নিযুক্তি পত্ৰ। লোক নিৰ্মাণ বিভাগৰ প্ৰাৰ্থীসকলে সচিবালয়ত থকা PWDৰ কাৰ্যালয়ৰ পৰা ল'ব পাৰিব নিযুক্তি পত্ৰ। সচিবালয়ৰ ব্লক বিত লাভ কৰিব নিযুক্তি পত্ৰ। খনি আৰু খনিজ পদাৰ্থ প্ৰাৰ্থীসকলে সভা সমাপ্ত হোৱাৰ পাছত কুহু মহাবিদ্যালয় খেলপথাৰৰ কাৰ্যালয়ৰ পৰা ল'ব পাৰিব নিযুক্তি পত্ৰ। অন্যথা অসম সচিবালয়ৰ ব্লক ডিত গৈ পোনে পোনে ল'ব পাৰিব নিযুক্তি পত্ৰ। আৰক্ষীসকলে অনলাইন ৱেবছাইটত লাভ কৰিব নিযুক্তি পত্ৰ। 4 বজাৰ লগে লগে নিৰ্ধাৰিত ৱেবছাইট যোগে লাভ কৰিব নিযুক্তি পত্ৰ। আৰক্ষীত নিযুক্তি পোৱাসকলে 16 তাৰিখে নিযুক্তি পত্ৰত উল্লেখ থকা নিৰ্দিষ্ট জিলাত উপস্থিত হ'ব লাগিব প্ৰাৰ্থীসকলে। 18 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব প্ৰশিক্ষণ। শেষত মুখ্যমন্ত্ৰী ইয়াকো কয় যে কিবা অসুবিধা হ'লে কাইলৈ পোৱা বাতৰি কাকতত বিতংভাৱে প্ৰকাশ পাব সকলো। বাতৰি কাকত চাই লৈও নিজৰ নিজৰ নিযুক্তি পত্ৰ লাভ কৰিব পাৰিব।